দেউতা খোলা মনৰ মানুহ। মই কালি কোৱা কথাবোৰ যদি গোস্বামী খুৰাক কৈ দিয়ে? কোনবোৰ কথা? বাবাদা আৰু ঘনকান্ত চৌধুৰী জীয়েকৰ কথা। হে কোনহয় কওক দে। মই বাবাক ঘনকান্ত চৌধুৰীৰ ছোৱালীৰ ওচৰৰ পৰা অঁতৰাই আনিব লাগে। ময়ো অৱশ্যে চৌধুৰীৰ বিষয়ে কিবা কিবি নুশুনাকৈ থকা নাই। শুনিছা নহয়? গতিকে মই যি কৰিবলৈ ওলাইছো সেইটো তুমি বেয়া বুলি নক'বা। তোমাৰ দেউতাৰ বিৰুদ্ধে মোৰ মা দেউতাৰ মনত কোনোবাই বৰ বেয়াকৈ কথা সোমোৱাইছে। মোৰ পাপাৰ কথা কি কৈছে? এই যে পেপাৰে পত্ৰই তোমাৰ পাপাৰ বিষয়ে কিছুমান স্কেণ্ডেল ওলাই থাকে, সেইবোৰে আৰু। গোস্বামী ভট্ট, তুমি মোক বেয়া পাইছা বুলি মই গম পাইছোঁ, আৰু নাপাবা কিয় কোৱাচোন। সেইবুলি পূজালৈ যে নোযোৱাকৈ থাকিবা সেইটোহে মই ভবা নাছিলোঁ। এইয়া কি কথা কোৱাহে তুমি? আমি আকৌ বেয়া পাম কিয়? ঠিক আছে, তুমি বাৰু যাব নোৱাৰিলা নাই, কিন্তু মাজনী নাইবা তোমাৰ পৰিবাৰক হেতু পঠিয়াব পাৰিলাহেঁতেন। কিয়? মই তোমাক কোৱা নাছিলোঁ মাজনীক চাবলৈ ল'ৰা ঘৰৰ মানুহ আহিব? কৈছিলা অৱশ্যে, পিছে তেওঁলোকৰ কিমানজন মানুহ আহিছিল? দুজনেই, ল'ৰাৰ মোমায়েক আৰু মামীয়েক, ইয়াতেই ঘৰ। ৰাতি ভাত খাইহে গ'ল হ'বলা। নহ'লেনো আৰু আমি তোমালোকৰ তালৈ নাযাওঁনে? এনেবোৰ প্ৰগ্ৰেম দিনত পাতিব লাগে। ময়ো আচলতে তেওঁলোকক দিনতেই মাতিছিলোঁ, তেওঁলোকেহে ক'লে আমিতো আৰু ফৰ্মেলি কইনা চাবলৈ নাযাওঁ, আলহীৰ দৰে যাম, ছোৱালীও চোৱা হ'ব। কালি ৰাতিপুৱা হঠাতে ফোন কৰি ক'লে বোলে আবেলিলৈ গৈ আছোঁ। এতিয়া তেওঁলোকক নাহিব বুলিনো কেনেকৈ কওঁ কোৱাচোন? শুভ কামতনো কি দিন ৰাতি থাকেহে। পিছে এই যোগাযোগটো হঠাৎ কেনেকৈ হ'ল? হঠাৎ নহয়হে, আজি এমাহমান আগতে তেওঁলোকে মাজনীৰ পুৰণিৰ কপি এটা বিচাৰিছিল, মইহে দিয়া নাছিলোঁ। আমাক এৰি আকৌ মাজনী দূৰলৈ যাবলৈ নিবিচাৰে, সেয়েহে ওচৰতে সম্বন্ধটো পাতিব পৰাহেঁতেন। কি কৰিবা ভক্ত, মই হাৰি গ'লোঁ। মই ল'ৰাৰ মূৰত মই ঘনকান্ত চৌধুৰীৰ লগতো সম্বন্ধ পাতিবলৈ বাধ্য হ'লোঁ। মই বুজি পাওঁ, সেইকাৰণে সিদিনাখন তুমি কোৱাৰ পিছত মই তেওঁলোকৰ লগত যোগাযোগ কৰিলোঁ। ব'লা ভিতৰলৈকে, এই প্ৰসাদকেইটা নিয়াচোন। ব'লা। মোৰ পাপাই তোমাক এবাৰ লগ কৰিব বিচাৰিছে। মোক? অফক'ৰ্ছ তোমাক। কিন্তু কিয়? কি কিয় আকৌ? নহয় মানে তেখেতে মোক কিয় লগ কৰিব বিচাৰিছে সেইটো কোৱা। আৰে বাবা, মই পাপাৰ একমাত্ৰ ছোৱালী, পাপাই কি এনেই মোৰ হাত তোমাৰ হাতত তুলি দিব নেকি? তোমাৰ হাত দুখন পাবলৈ মই কি কৰিব লাগিব? অনল, আই এম ছিৰিয়াছ। ঠিক আছে কোৱা। তুমি আমাৰ ঘৰলৈ এবাৰ যাব লাগিব। কিন্তু তোমালোকৰ ঘৰলৈ গৈ মই কি কৰিম? আৰে পাপাক লগ কৰিবলৈ আকৌ? অ', তেখেতে মোৰ ইণ্টাৰভিউ ল'ব। অঁ ল'ব পাৰে। তাৰ মানে মই মোৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব। অনল, আৰু তেখেতে যদি মোক অযোগ্য বুলি বিবেচিত কৰে? সেইবোৰ একো নহয় চাবাচোন। আমাৰ সিদ্ধান্তক যদি তোমাৰ দেউতাই সন্মতি নিদিয়ে তেতিয়াহ'লে তেওঁৰ সন্মতি অবিহনে তুমি মোৰ লগত বিয়া হ'ব পাৰিবানে? অনল, মই কিন্তু মোৰ মা দেউতাৰ সন্মতিৰ বিৰুদ্ধে গৈও তোমাক নিজৰ বোৱাৰী হিচাপে গ্ৰহণ কৰিবলৈ তেওঁলোকক বাধ্য কৰাইছোঁ। তেনেহ'লে মই পাপাক কি বুলি ক'ব লাগিব সেইটো কোৱা। ক'বা আমাৰ সিদ্ধান্তটোৰ কথা, আৰু ক'বা এতিয়া ঘৰৰ বাকীসকলে বাকী কামবোৰ আগবঢ়াওক। দেউতা, কিবা কবি বাবা? কিবা পঢ়ি আছা? কিতাপ এখন পঢ়ি আছোঁ। হ'ব দিয়া, তুমি কিতাপ পঢ়া, মই পাছত আহিম। কিয়, কিবা জৰুৰী কথা আছিল নেকি? জৰুৰীয়ে, এতিয়া থাকক দিয়া, পাছত ক'ম। এই ছাছপেন্স নিদিবিচোন, ক'। চোৱা দেউতা, তুমি মা আৰু মই
আমার এই ঘরখনেই আমার এখন সৰু পৃথিৱী। সকলো সুখ আনন্দৰ মাজেৰে পাৰ হৈ গৈছিল, কিন্তু কিন্তু কি সিদিনা মায়ে হঠাৎ মোৰ বিয়াখনৰ প্ৰসংগটো উলিয়ালে। তাৰ পাছৰ পৰাই যেন মই তোমালোকৰ পৰা বহুত দূৰলৈ আঁতৰি গৈ আছোঁ। মোৰ এনেকুৱা অনুভৱ হৈছে যেন তোমালোক আৰু মই আমাৰ এই পৃথিৱীখনৰ দুটা মেৰুত আহি উপস্থিত হৈছোঁহি। আৰে এয়াইতো সংসাৰৰ নিয়ম। অৱশ্যে আমি এটা কথা ভবা নাছিলোঁ যে তোৰ বিয়াৰ কথা ওলালে যে তই এনে এজনী ছোৱালীৰ নাম ল'বি যিজনী ছোৱালীক আমি একেটা উশাহতে গ্ৰহণ কৰিবলৈ অলপ টান পাম। যিনি বেয়া ছোৱালী নহয় দেউতা। মাৰে খাৰৰ আঞ্জাখন ৰান্ধোতে হালধি যে নিদিয়ে, তই কথাটো কেতিয়াবা মন কৰিছনে? খাৰ আৰু হালধি দুয়োটাই বেয়া বস্তু নহয়, কিন্তু কথা হ'ল নিমিলে। ময়ো এই নিমিলা অংকটোকেই মিলাব পৰা নাই দেউতা। যিনিক মই প্ৰত্যাখ্যান কৰিব বিচাৰিছোঁ যদিও পৰা নাই। আমিয়ে মিলাইছোঁ দে, তোৰ মতক আমি সমৰ্থন কৰিছোঁ নহয়। বাধ্য হৈহে কৰিছা। দুটা জীৱনৰ মিলন হ'ব, দুখন ঘৰৰ সম্পৰ্ক হ'ব, তোমালোকে আশীৰ্বাদ দিবা। কিন্তু বাধ্যত পৰি দিয়া আশীৰ্বাদ জানো অন্তৰৰ পৰা ওলাব। চা, আমি কৃত্ৰিমতা বেয়া পাওঁ, আমি কৃত্ৰিম হ'বও নোৱাৰোঁ। তোৰ কাৰণে আমাৰ যি আশীৰ্বাদ ওলাব সেয়া অন্তৰৰ পৰাই ওলাব। বুকুখনটো আৰু ফালি দেখুৱাব নোৱাৰোঁ। ঠিক আছে দেউতা, তুমি আৰু জিনিৰ দেউতাক মিলি বিয়াৰ সকলো এৰেঞ্জমেণ্ট কৰি পেলোৱা। মানে এই যে দৰাৰ ঘৰ চোৱা, কইনাৰ ঘৰ চোৱা, বিয়াৰ দিন বাৰ ঠিক কৰা, বৰযাত্ৰীত কিমান মানুহ যাব, জোৰোণত কিমান মানুহ যাব, এইবোৰ। আৰে আগতে মাতক দেচোন। মাতিব মাতিব, দুই এদিনতে মাতিব। মাতিলে নিশ্চয় যাম, আৰু নেমাতিলেতো। আৰে মাতিব, কিয় নামাতিব, আফটাৰ অল তুমি দৰাৰ দেউতাক। মই আচলতে বেলেগ এটা কথাহে ক'ব খুজিছিলোঁ। এই ঘৰটোত বা তাইৰ নিজৰ ৰুমটোত যিনি যেনেকৈ কমফৰ্টেবলি থাকে, মই ভাবোঁ যে অনলৈ অন্তত নিজৰ কোঠাটোত তাইক সেইখিনি কমফৰ্ট প্ৰভাইড কৰিব লাগিব। বাৰু কোৱাচোন, মোক কিয় বিচাৰি আহিছে? তুমি কাইলৈ মোৰ লগত এঠাইলৈ যাব লাগে। মোৰ স্কুল থাকিব নহয়, আবেলিহে যাম। হ'ব দিয়া, যাম বাৰু। পিছে যাবানো কলৈ? ঘনকান্ত চৌধুৰীৰ ঘৰলৈ। চৌধুৰীৰ ঘৰলৈ? কইনা ঘৰ চাবলৈ মাতিছে, ওলাবা, আমি দুয়ো গৈ চাই আহিম। ভালেই হৈছে দিয়া, বিয়াৰ কামটো যে অলপমান আগবাঢ়িছে। তুমি এটা কাম কৰিবা, কাইলৈ তুমি ঘৰতে থাকিবা, মই গাড়ীখন লৈ আহি তোমাক লৈ যাম। ঠিক আছে বাৰু, আৰু কোন কোন যাব? কোনো নাযায়, তুমি আৰু মই। এটা কথা কিন্তু দেই, কাইলৈ কিন্তু নাপাহৰিবা, ওলাবা। এতিয়া ব'লা, তোমাৰ দেৰি হ'ব। কি কৰিব, আজিকালি দিনকাল সলনি হৈছে। বিয়া বাৰুৰ ক্ষেত্ৰত মাক দেউতাকৰ মততকে ল'ৰা ছোৱালীৰ মতক গুৰুত্ব দিবলগা হৈছে। সেইকাৰণে মই এবাৰো অনলক নেদেখাকৈ, আপোনালোকৰ ফেমিলি বেকগ্ৰাউণ্ড নজনাকৈ, একমাত্ৰ তাইৰ কথা মতে এই বিয়াখনত সন্মতি দিছোঁ। আচলতে চাবলৈ গ'লে আমাৰো অৱস্থা প্ৰায় তেনেকুৱাই। আমাৰ সমৰ্থন আছেনে নাই সেইটো নজনাকৈয়ে বাবাই আপোনাৰ ছোৱালীক পচন্দ কৰি পেলাইছে। গতিকে এতিয়া আপোনাৰ বা মোৰ সমৰ্থনৰ কথাটো তেনে মূল্যহীন। হেৰা যা মিয়া বিবি ৰাজি তো ক্যা কৰেগা কাজি। আমাৰ ফালৰ পৰা ছোৱালী ঘৰ চোৱাৰ কাম ফেৰা কৰিলো, এতিয়া আপোনালোকেও এদিন দৰা ঘৰ চাবলৈ আহক। গোস্বামী, এখেতক এবাৰ ফৰ্মেলি নিমন্ত্ৰণটো দিয়া। নিশ্চয় নিশ্চয় নিশ্চয়, আপোনালোকেও এদিন
আমাৰ ঘৰলৈ মানে দৰাৰ ঘৰ চোৱা হিচাপে এদিন আহিব। কোন কোন আহিব, কেতিয়া আহিব সেইটো জনালেই হ'ব, আৰু খবৰটো আমাক অহাৰ টেলিফোন জনালেও হ'ব, নে কি কয়? যাম যাম, মিটিৰ হ'বলৈ ওলাইছোঁ যেতিয়া যাবতো লাগিবই। মিটিৰ হিচাপে আহ যাওঁতো চলিবই, কিন্তু এতিয়া দৰা ঘৰ চোৱা হিচাপে এবাৰ ফৰ্মেলি ফৰ্মেল ইনফৰ্মেল বুলি কোনো কথা নাই, যাম দিয়কচোন। বিয়াৰ পিছতনো মোৰ ছোৱালীজনী ক'ত থাকিব সেইবাৰটো চাই আহিব লাগিব। পিছে এটা কথা, আপোনালোকেতো জানিছেই, যিনি মাক নোহোৱা ছোৱালী, সৰুৰে পৰা তাইবোৰ হালাখত ডাঙৰ দীঘল হৈছে, তাই যেতিয়াই যি বিচাৰিছে মই দিবলৈ চেষ্টা কৰিছোঁ, গতিকে আপোনালোকেও তাইৰ লগত অলপ এডজাষ্ট কৰিব লাগিব। হ'ব হ'ব, এই বিষয়ত আপুনি অকণো চিন্তা নকৰিব। গোস্বামী আৰু এখেতৰ পৰিবাৰ বৰ মৰমীয়াল মানুহ, মাজনীয়ে সেইখন ঘৰত বহুত মৰম পাব, বোৱাৰী নহয় জীয়ৰী হৈ থাকিব। মৰম পাব, মৰম তাই আদায়ো কৰি ল'ব, সেইখিনি কেপাচিটি তাইৰ আছে। মই আচলতে বেলেগ এটা কথাহে ক'ব খুজিছিলোঁ, এই ঘৰটোত বা তাইৰ নিজৰ ৰুমটোত যিনি যেনেকৈ কমফৰ্টেবলি থাকে, মই ভাবোঁ যে অনলৈ অন্তত নিজৰ কোঠাটোত তাইক সেইখিনি কমফৰ্ট প্ৰভাইড কৰিব লাগিব। মানে মই কি ক'ব খুজিছোঁ আপুনি নিশ্চয় বুজি পাইছে। মই আপোনাৰ কথা অতি সুন্দৰভাৱে বুজি পাইছোঁ চৌধুৰী, আৰু ময়ো আপোনাক এছুৰেঞ্চ দিব খোজোঁ যে বৰ্তমানে মই যিটো ঘৰত আছোঁ সেই ঘৰটোত আমি আটাই অতি কমফৰ্টেবলি আছোঁ, আৰু সেই কমফৰ্টখিনি কেনেকৈ ধৰি ৰাখিব লাগিব সেয়া আপোনাৰ ছোৱালীয়ে নিশ্চয় জানিব, কাৰণ সেইটোতো তেওঁৰেই দায়িত্ব হ'ব। আৰু কথাতেই কয় নহয় যে সুগৃহিণীয়েহে ঘৰ ধৰে, আৰু অনলে কৈছে যিনি বৰ ভাল ছোৱালী। আৰু এটা কথা, সৰু সৰু দুই এটা কথাত কিবা অসুবিধাত পৰিলেও মাজনীয়ে নিশ্চয় সেইখিনি এডজাষ্ট কৰি ল'ব পাৰিব। নিশ্চয় নিশ্চয়। আচ্ছা এতিয়া এটা কাম কৰোঁ, আমি ডাইনিং ৰুমলৈকে যাওঁ, আপোনালোকক আপ্যায়ন কৰিলে যিনিয়েনো কি ব্যৱস্থা লৈছে তাৰে অকণমান বুজ লওঁগৈ, নে কি কয়? আহক। আৰম্ভণিৰ পৰা আমি বিয়াখনত আপত্তি যে কৰিছিলোঁ সেই কথাটোতো সি জানে, আৰু এতিয়া যদি আমি এইবোৰ কথা কওঁ তেতিয়াহ'লে সি ভাবিব যে তাৰ বিয়াখন ভাঙিবলৈ আমি এইবোৰ কথা কৈছোঁ। তেনেহ'লে কি চকু কাণ বন্ধ কৰি থাকিব নেকি? উপায়টো নাই, যি হৈ আছে তাক হ'বলৈ দিয়া। মিছা মতা নাই অ। মিছা নহয় নেকি? মই যে আহিলো চাহ কাপ আগবঢ়াই দিলো, আপুনিতো একো গম পোৱা নাই, তাৰ পাছত কৈ মিছা কোৱা নাই। বৰ অহংকাৰীহে। কাৰ কথা কৈছে? এই ঘনকান্ত চৌধুৰীৰ কথা কৈছোঁ, যিটোহে সুৰত কথাবোৰ কয় নহয়। কিয়, আপোনাক কিবা ক'লে নেকি? কথাবোৰতো আমাক উদ্দেশ্যে কৈছিল। কি ক'লেনো? বহুত কথা দিয়া, গোস্বামী মানুহটোলৈকেহে বেয়া লাগিছে বুইছা, বাবাৰ কাৰণে তেওঁ এইবোৰ কথা শুনিবলগীয়া হৈছে। কি কৰিব আৰু, চৌধুৰী যে অহংকাৰী মানুহ সকলোৱে জানে, হ'লেও মানুহৰ ইমান অহংকাৰ ভাল নহয়। মানুহজন অহংকাৰী নহ'বওতো পাৰে, হয়তো মানুহজনৰ কথা কোৱা ধৰণেই তেনেকুৱা। কি কথা কোৱাহে,
অহংকারী নহলে মানুহে তেনেকুৱা সুৰত কথা কয় নেকি? বাদ দিয়ক, সেইবোৰ তেওঁৰ অহংকাৰ, তেওঁৰ লগত আছে, আমাক সেইবোৰে নাপায়। মই আমাৰ কথা চিন্তা কৰি কথাবোৰ কোৱা নাই নহয়, বাবাৰ কথা ভাবিহে বেয়া লাগিছে। সি বাৰু এনেকুৱা সুৰত কথা ক'লে সহ্য কৰিব পাৰিবনে? তাকতো তেনেকুৱা সুৰত সিহঁতে কথা নক'বও পাৰে। তেতিয়াহ'লেতো আৰু ভয় লগা কথা হ'ব। কি ভয় লগা কথা? আৰে, যিবোৰ মানুহে মানুহ চাই সুৰ সলাই কথা কয় সেইবোৰ কিন্তু বিপদজনক। আপুনি এইবোৰ কি কৈ থাকে মই একো বুজি নাপাওঁ। সময়ত সকলো বুজি পাবা। পিছে এটা কথা, বাবাক এইবোৰ কথা এতিয়া একো নক'বা। মোৰ মতে তাক সকলোবোৰ ভাঙি পাতি ক'বহে লাগে। মই কৈছো নহয় তাক এতিয়াই একো নক'বা। কিয় ক'ব নালাগে? এতিয়াই যদি আমি এইবোৰ কথা কওঁ তেনেহ'লে সি আমাকহে বেয়া পাব। এই ঠকহে বেয়া পাব। পঢ়ুৱাই শুনাই ল'ৰা মানুহ কৰিলোঁ, এতিয়া ভাবি শহুৰেকক অহংকাৰী বুলি ক'লে আমাকহে বেয়া পাব। তুমি বুজা নাই, আৰম্ভণিৰ পৰা আমি এই বিয়াখনত আপত্তি যে কৰিছিলোঁ সেই কথাটোতো সি জানে। আৰু এতিয়া যদি আমি এইবোৰ কথা কওঁ তেতিয়াহ'লে সি ভাবিব যে তাৰ বিয়াখন ভাঙিবলৈ আমি এইবোৰ কথা কৈছোঁ। তেনেহ'লে কি চকু কাণ বন্ধ কৰি থাকিব নেকি? উপায়তো নাই, যি হৈ আছে তাক হ'বলৈ দিয়া। মাথোন ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা যে যি হ'বলৈ গৈ আছে সেয়া যেন ভালকৈ হয়। পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নেহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আব নে অবতার মে।